গগৈদা বুলি মাতিছা মোলে নুচাই হাঁহিছা মোৰ চাকৰি অইল ইণ্ডিয়াত বুলি চাগে ভাবিছা ঐ ভাবিছা যদি ভাবিছা মোলে নুচাই হাঁহিছা বহুত দিন হলো গিটাৰ ক্লাছলৈ যোৱা নাই ষ্ট্ৰিং এডাল ছিগি আছে দেউতাক ৰান্ধিবলৈ কৈছো আনি দিও ইমান স্পচ এইজনী দেখোন পঁইতাচোৰা আন্টি মনত ধুনীয়া আইডিয়া এটা খেলাই গ'ল নহয় চুনুকন বাইক মই এতিয়া পঁইতাচোৰাটো লৈ এনেকুৱা ভয় খুৱাম পাৰ চৰাই উৰি গ'ল পাৰ নদী পাৰ ঘৰৰ মুধত পৰি থাকিল গোটেই শুকুৰবাৰ বৰষুণৰ বতৰত মইনা নুঠে মটৰত পিছল বাটত সুচল লাগি ধুপুচ ধাপাচ পৰে কচোন ঐ মনুকণ দিগদাৰ দি নাথাক দে মই পঢ়ি আছো লাটৰ হয় খিনিপা অ মেকুৰী কলৈ বালো যোৱা মই ওলালো নগৰলৈ কিনো জুমি চোৱা পঁইতাচোৰা লৈ আছে চাম চিচি বেমাৰ হ'ব দেই বাহিৰত পেলাই থাকি যা পঢ়ি আছিলো ভালকে ধুনীয়াকে মই ডাঙৰকে পঢ়ি আছিলো পদ্য গদ্য ই আহি পেলাই একদম মোক পঁইতাচোৰাটো দিছে মূৰত ইমান ভয় লাগে মোৰ ঐ ল'ৰা ইমিডিয়েট যা বাহিৰত পেলাই থাকে পঁইতাচোৰা হয় ওলা এই ল'ৰাটোৰ পৰা শান্তি নাইকিয়া হ'ল চিঞৰ বাখৰ সদায় সদায় ঘৰখনত মানে মানুহে কি বুলি ভাবিব বাৰু ইমান হুলস্থুল সদায় সদায় ৰাতিপুৱা গধূলি সি মোক সদায় দিগদাৰ দি থাকে মই আজি তাত মা পেলাই দিলো পঁইতাচোৰাটো বাহিৰত হাত ধুলি লেতেৰা পঁইতাচোৰা লেতেৰা বস্তু বুলি জানা নাই বেমাৰ হ'ব হাগিবি খুব বমি হ'ব গম পাবি এই দীঘল দীঘল বেজি চেলাইন যেতিয়া ল'ব লাগিব তেতিয়া গম পাবি মুনুকণক আমি ৰেণুকি ঘৰ পৰাহে আনিছিলো হয় নে বাৰু ই ৰেণুকি আৰু পৰলাটোকেহে আৰু ৰেণুকি পৰলা ইয়াক ষ্টেচনৰ ওচৰত ডাষ্টবিনটোত পাইছিলে হয় নে বাৰু ই ইনে কৈছে তাই ন মা ইনে কৈছে ন মা কৈ দিয়া সঁচা কথাটো ইয়াক আমি ক'ত পাইছিলো কৈ দিয়া তোক আমি ৰেণুকি ঘৰ পৰাহে আনিছিলো ৰেণুকিয়ে তোক এই ৰেল ষ্টেচনৰ ওচৰত ডাষ্টবিনটোত পাইছিলে তাৰপৰা সুধিলে ল'ৰা লাগিব নেকি বুলি আমি বোলো থৈ যোৱা আৰু তোক ডাঙৰ কৰিলো আৰু ইমানটো কৰিলো আৰু তোক আজি সঁচা কথাটো কৈ দিছ মা তুমি ইনেই কৈছা যদি মোক তোমালোকে ডাষ্টবিনৰ পৰা আনিছা তেনেহ'লে চুনুকণ বাই মোৰ নিচিনা কেলে মূৰ্খ পাইছা চুনুকণ বাইচোন মোৰ নিচিনা কিয় দেখিবলৈ চবেই কয় বাহিৰত ক'ৰবাত গ'লে মানে ডাইৰেক্ট মই তাইক ভায়েক বুলি ধৰি লয় অকা পাইছা মোক যদি ডাষ্টবিনৰ পৰা আনিছা তাইকো তেনেহ'লে মোতকৈ তাতকৈ ডাঙৰ ডাষ্টবিন গেলা ডাষ্টবিন এটা আনিছা সেইকাৰণে আমি দুটাই কিয় দেখিবলৈ হয় না চুনুকণ বাই কথাত পানী সৰকি নাযায় ঐ এই ল'ৰাটো বেলেগ টেঙৰ দেখিছ কেনেকুৱা যুক্তি ৰাখিছে চুনুকণ তোৰ লগত লাগি জিকিব নোৱাৰো বুজিছ